নমস্কাৰ সকলোকে ৱেলকাম জনাইছো মোৰ ইউটিউব চেনেললৈ। আমাৰ অসমত হাইস্কুল গ্ৰেড হৈ যোৱাৰ পিছত যিসকলে হাইস্কুল গ্ৰেডত কোৱালিফাই কৰিলে তেওঁলোকৰ মনত এটা চিন্তা আহিব পাৰে বা আহি আছে যে ডিষ্ট্ৰিক্ট ৱাইজ ক'ত কিমান ভেকেঞ্চি আছে, কোনখন জিলাত কিমান ভেকেঞ্চি আছে, নিজৰ ডিষ্ট্ৰিক্টত কিমান ভেকেঞ্চি আছে। গতিকে ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চিৰ ওপৰত মই যোৱাকালি এখন ডকুমেণ্ট পাইছিলোঁ আৰু আপোনালোকে হয়তো এই ডকুমেণ্টখন পাব পাৰে। গতিকে এই ভিডিঅ'টোৰ মাধ্যমেৰে মই সেই ডকুমেণ্টখনৰ তথ্যখিনি মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ যাতে আপোনালোকেও গম পায় কোনখন ডিষ্ট্ৰিক্টত কিমান ভেকেঞ্চি আছে। গতিকে আহক এতিয়া আমি এই ডকুমেণ্টখন চাওঁ। ফটোটো ইমান ক্লিয়াৰ নহ'ব পাৰে, মই ভাৰ্বেলি কৈ যাম, আপোনালোকে তেতিয়া গম পাই যাব। আহক, দেখিছে ষ্টেটমেণ্ট অফ ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চিজ অফ টিচাৰ্ছ ইন হাই এণ্ড হায়াৰ ছেকেণ্ডাৰী স্কুলছ। গতিকে ইয়াতে টিচাৰ বুলি কওঁতে হয়তো ছাবজেক্ট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰ দুয়োটা টিচাৰে সোমাই যাব পাৰে, কিন্তু ছাবজেক্ট টিচাৰৰ পষ্ট বহুত কম থাকে। গতিকে ইয়াৰ মেক্সিমাম পষ্ট হ'ব গ্ৰেজুৱেট টিচাৰ। এতিয়া গ্ৰেজুৱেট টিচাৰৰ পষ্টবোৰ আমি চাবলৈ যাওঁতে ডিষ্ট্ৰিক্ট ৱাইজ যদি চাওঁ, বৰপেটাত আছে 1221, বঙাইগাঁও 274, কাছাৰত 960, দৰঙত আছে 405, ধেমাজিত 274, ধুবুৰীত 545, ডিব্ৰুগড় 380, গোৱালপাৰা 154, গোলাঘাট 273, হাইলাকান্দি 323, যোৰহাট 934, কামৰূপ 500, কামৰূপ ৰুৰেল 921, কৰিমগঞ্জ 649, লখিমপুৰ 832, মৰিগাঁও 336, নগাঁও 1123, নলবাৰী 654, শিৱসাগৰ 518, শোণিতপুৰ 391, তিনিচুকীয়া 355, ওদালগুৰি 135, কোকৰাঝাৰ 199, চিৰাং 149, কাৰ্বি আংলং 126, বাক্সাত 280, ডিমা হাছাও 100। এতিয়া আমি যদি ইয়াত চাবলৈ যাওঁ, হায়েষ্ট পোষ্ট আছে বৰপেটা ডিষ্ট্ৰিক্টত, তাৰপিছতে আছে নগাঁৱত। গতিকে এই লিষ্টখন আমি যদি টোটেল কৰোঁ আমি পাই যাম টোটেল 13,011, অৰ্থাৎ 13,011টা পোষ্ট ভেকেণ্ট আছে আমাৰ হাইস্কুল আৰু হাই ছেকেণ্ডাৰী স্কুলবিলাকত। গতিকে আপোনালোকে গম পালে ভেকেঞ্চি ক'ত কিমান আছে। বহুতে হয়তো ভাবি আছে যে টেট পাছ কৰা বা হাইস্কুল টেট পাছ কৰা সকলোবিলাকে চাকৰি পাবনে নাই। গতিকে আপোনালোকে এই কথাটো কেতিয়াও নাভাবিব চাকৰি নাপাম বুলি, কাৰণ ভেকেঞ্চি বহুত আছে। ইতিমধ্যে আপোনালোকে যিখন ডকুমেণ্ট মই দেখালোঁ তাতে ভেকেঞ্চি যিমান কোৱালিফাই হৈছে তাতকৈ বেছি আছে। তাৰোপৰি যিবিলাক ৰিটায়াৰমেণ্ট হৈ আছে, এতিয়া ৰিটায়াৰমেণ্ট হৈ আছে, তাৰপিছত এনেকৈ প্ৰত্যেক মাহে ৰিটায়াৰমেণ্ট হৈ আছে, গতিকে ভেকেঞ্চি এভৰি ডে ওলাই আছে। গতিকে পাছ কৰাবিলাকে চাকৰি নোপোৱাৰ প্ৰশ্নই নাহে। গতিকে কোনেও নিগেটিভ নহ'ব, সদায় পজিটিভ হৈ থাকক। আজিলৈ এইখিনিয়ে। যদি চেনেলটো নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি থ'ব, বেল আইকন প্ৰেছ কৰি থ'ব আৰু ভিডিঅ'বোৰ ভাল পালে আনকো শ্বেয়াৰ কৰিব যাতে আনেও ইয়াৰ ইনফৰ্মেশ্যনখিনি পায়। আজিলৈ এৰিছোঁ, থেংক ইউ।